প্রাপ্য ধন বিচাৰি যোৱাই কাল হল এজন যুবকৰ। মাতৃপুত্ৰৰ আক্ৰমণত নিহত টেণ্ট হাউচৰ সত্ৰাধিকাৰী। বাইহাটা চাৰিআলিত শিহৰণকাৰী ঘটনা, মাতৃপুত্ৰই প্ৰাণ ললে এজন যুৱকৰ। নিজৰ প্ৰাপ্য ধন বিচাৰি যোৱাই কাল হল যুৱকজনৰ। ঘটনাটি সংঘটিত হৈছে কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ অন্তৰ্গত কৰৰাত। তিনিদিন পূৰ্বে কৰৰাৰ দিলীপ ডেকাৰ বাসগৃহত দিলীপ ডেকাৰ পত্নী আৰু পুত্ৰই মিলি হত্যা কৰে ননৰাৰ নৱৰ ৰাজবংশীক। উল্লেখ্য যে টেণ্ট হাউচৰ সত্ৰাধিকাৰী নৱৰ ৰাজবংশীয়ে কৰৰাৰ দিলীপ ডেকাৰ বাসগৃহত এটি অনুষ্ঠানৰ বাবে পেণ্ডেল দিছিল। পেণ্ডেলৰ পাবলগীয়া ধন বিচাৰি যোৱাত নৱৰ ৰাজবংশীক উপৰ্যুপৰি আক্ৰমণ দিলীপ ডেকাৰ পত্নী চম্পা ডেকা আৰু পুত্ৰ বিতুমণি ডেকাৰ। আক্ৰমণৰ ফলত গুৰুতৰভাৱে আহত হয় নৱ ৰাজবংশী। পাছত পৰিয়ালৰ লোকে খবৰ পোৱাত ঘটনাস্থলীত উপস্থিত হৈ নৱ ৰাজবংশীক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও চিকিৎসকে মৃত ঘোষণা কৰে নৱ ৰাজবংশীক। ইতিমধ্যে মাতৃপুত্ৰ কৰায়ত্ত কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। এফালে মৃত নৱ ৰাজবংশীৰ আছে পত্নীসহ দুটিকৈ কণমানি সন্তান। একমাত্ৰ উপাৰ্জনকাৰী স্বামীক হেৰুৱাই শোকত ভাগি পৰিছে মৃত নৱ ৰাজবংশীৰ পত্নী। বিয়া আছিল ছোৱালীটোৰ, বিয়াৰ কাৰণে পেণ্ডেল দিছিলে 50,000 টকাত। পেণ্ডেল পইচা 1 টকাও দিয়া নাই কাৰণে পেণ্ডেলটো খোলা নাছিলে। তাৰপিছত সিহঁতে তাৰমানে পইচা সুধিলে তাৰমানে বাপেক ভাবুকো দিয়ে, মাৰিম কাচিমবিলাক কৈ থাকে। তাৰপিছত সিদিনা কি হ'ল, সিহঁতে বেলেগ মানুহৰ হতুৱাই তাৰমানে পেণ্ডেলটো খুলিছিল এটা ল'ৰা লগুৱাই। তাৰপিছত এওঁক মই ফোন কৰিলে, ফোন কৰাৰ পিছত তেওঁ তাৰমানে গৈছিল হেৰিত, পিঠিটো হেৰিত মাৰিছে, মাথাত মাৰিছে, চকুত মাৰিছে, চকুৰ মণি হেৰি হৈ গৈছে, মুখত মাৰিছে, জিভা ফাটি ওলাই গৈছে, ইয়াত মাৰিছে, বুকুত গলত মাৰিছে। চৰকাৰে কোনো বিধায়কে মোৰ খবৰ ওলোৱা নাই যাতে মোক চৰকাৰে চাই, যাতে মোৰ স্বামীয়ে হেৰি পায়, ন্যায় পায়, দুখীয়া হেৰি পায়, শাস্তি পায়। বিয়াৰ পেণ্ডেল দিছিলে, দিয়াৰ পিছত বিয়াৰ পেণ্ডেলটো পইচা নিদিয়াৰ কাৰণে ভাঙিব পৰা নাছিল। নোৱাৰাৰ কাৰণে মানে 4 দিন আগত কি হ'ল, তেখেতসকলে নিজে নিজে পেণ্ডেলটো ভাঙি আছিলে। ভাঙি থাকোঁতে ই খবৰ পাই দৌৰা দৌৰিকৈ গ'ল, বোলে যে মোক পইচাখিনি দি দিয়া, পেণ্ডেলটো তোমালোকে ভাঙিছা, একো কথা নাই। এই পইচাটো সুধিব যাওঁতে তাত আগৰ পৰা তাৰমানে সিহঁতে মানে তাক কিবা কোবাই দিলে, কোবাই দিয়াৰ লগে লগে সি পৰি গ'ল। পৰি যোৱাৰ পিছত মাক আৰু পুতেকে লগ লাগি ওপৰ জোপৰি প্ৰহাৰ কৰিলে। প্ৰহাৰ কৰাৰ পিছত মই খবৰ পালোঁ, খবৰ পাই দৌৰা দৌৰিকৈ গ'লোঁ, গৈ যাওঁ যে তেওঁৰ মানে অৱস্থা নাই। প্ৰশাসনৰ ফালৰ পৰা প্ৰশাসনে দুজনক কৰায়ত্ত কৰিছে, মাক আৰু পুতেকক নি কিনে জেল হাজতত প্ৰেৰণ কৰিছে। নিউজ ডেস্ক, মাই নিউজ এনি।